¿no? ¿Había algún tipo de ha? Marxic o Tuttelmark, Sam, present past sentence are great que no quiero lo hago. So, video to halke sabo. Let's go, video to arambo kuru. Sender to subscribe kuribo, halagile video to share kuribo, like kuribo. Halagite arambo kuru video to. So, প্রথমতে কি করছোন এক্সেলত গৈছো যোৱাৰ পিছত বৰ্ডাৰখিনি লৈ লৈছো এখিনি বৰ্ডাৰ মই লৈছো আপোনালোকে লব বৰ্ডাৰ কেনেকৈ লয় আৰু হেৰিবিলাক কেনেকৈ কৰে কলম ৰবিলাক কেনেকৈ কেনেকৈ কৰো সৰু কেনেকৈ কৰে এইটো ভিডিঅ' আগৰ বনোৱা আছে লিংকটো ডিস্ক্ৰিপশ্যন বক্সত দি দিম পাৰিলে চাই ল'ব সো মই এখিনি লৈ লৈছো serial number serial number to lo service of name student name service of subject kete subject kete total kiman paise number percentage aru grade etia moi dekham এই তিনিটা বস্তু কেনেকৈ ওলাব তাৰপিছত চাওক এই নাম্বাৰখিনি লৈ লৈছো কোনে কিমান পাইছে তেনেকৈ ৰামে মেথছত 90 পাইছে ইংলিছত এইটো হৈছে যিটো লিষ্ট থাকিব সেইটো দিব এইটো মই নিজে এনে বনোৱা আৰু জাষ্ট এছএমএছত ইমান পাইছে চায়েন্সত পাইছে 90 ছ'চিয়েল চায়েন্সত পাইছে ওলাম এই টুটেলত ইয়াত ওলাম ফাৰ্ষ্টত ইকুৱেল টুটো দিব তাৰপিছত চাম তাৰপিছত আন্ডাৰ ব্ৰেকেট তাৰপিছত কি কৰিব এইকেইটা ৰোজ আছে চিলেক্ট কৰি ল'ব টুটেল নামটো বাদে এইখিনি নামটো চিলেক্ট কৰি লোৱাৰ পিছত তাৰপিছত চিক মাৰি ব্ৰেকেটটো ক্লোজ কৰি এণ্টাৰ কৰোঁ চ' এইখিনি টোটেল নাম্বাৰ হৈছে তেনেকৈ মাজে এইটো ওলাই ল'ম ইকুৱেল টু এছ ই এন চাম আণ্ডাৰ ব্ৰেকেট নাম্বাৰ এণ্টাৰ চ' এনেকৈ চবকেইটা এতিয়া পাৰ্চেণ্টেঞ্চটো ল'ম শর্টকাটত দেখালো পার্সেন্টেজ টু ইকুয়াল টোটাল নাম্বার কলন সাইটা সাবজেক্ট আছে সাইটা সাবজেক্ট এন্টার আকৌ দেখাইছো ইকুয়াল টু টোটাল নাম্বার ডিভাইড বাই 6 সাবজেক্ট এন্টার এনেকে মই টোটাল ওলাই গুড হেৰি হয় আৰু সবে লজিকেল টেষ্ট মানে পাৰ্চেণ্টেজ গ্ৰেটাৰ দেন ইকুৱেল টু এতিয়া আপুনি এগ্ৰেটৰ কিমান ল'ব 80 ল'ব 75 ল'ব 70 ল'ব এগ্ৰেট দিবলৈ হ'লে কিমান ল'ব এইটো যদি স্কুলৰ মাৰ্কশ্বিট হয় কলেজৰ মাৰ্কশ্বিট হয় তাতে থাকিবই কিমান মই এটা আইডিয়াৰ পৰা গৈছোঁ আৰু এগ্ৰেটৰ যেনেকৈ 80 ল'লোঁ তাৰপিছত কমা দিব তাৰপিছত 21 দাম কমা এ গ্রেটার কারণে এ স্থিতি দাম ক্লোজ তারপর কমা তারপর আকু ইফ আকু ব্রেকেট আকু লজিক্যাল টেস্ট মানে পার্সেন্টেজ টু গ্রেটার দেন ইকুয়াল টু এতে বি গ্রেট দিলে তুমি কি মানো সো মানে এটা আইডিয়া টু লিসু যদি কোনো কোর্স ইয়া স্কুল ইয়া থাকে এক্সাম তাতে থাকিব
সেইটো ল'ব। তো মই হেৰিটোত কাৰণে বি গ্ৰেডৰ কাৰণে ছিক্সটি লৈছোঁ, ছিক্সটি। আকৌ তেনেকৈ কমা, ক্লোজ, আকৌ কমা, ব্ৰেকেট, একো নিদি আমাৰটো চাৰিটা মানে দুই তিনি চাৰি এণ্টাৰ কৰি দিম। তাৰপিছত এ গ্ৰেড আহি গ'লে মই এইটি দিছিলোঁ, এইটিৰ আপাৰত হ'লে এ গ্ৰেড হ'ব, এইটিৰ তলত আহিলে বি গ্ৰেড হ'ব। তাৰপিছত তেনেকৈ এইটো ল'ব, আকৌ চাব পাৰে মই কি কি দিছোঁ। এইখিনিত ইয়াত ক্লিক কৰাৰ লগে লগে আপুনি ফৰ্মুলাটো ইয়াত চাব পাৰিব। ইফ ব্ৰেকেট লজিকেল টেষ্ট টোটেল পাৰ্চেণ্টটো গ্ৰেটাৰ দেন ইজিকেল টু এইটি, কমা, এই কমা আৰু এপ'ষ্ট্ৰফি ডবল কমাটো এইবিলাক যদি ভুল হয় তথাপিও কিন্তু ফৰ্মুলাটো ভুল হৈ যায়। চ' মই এইখিনি চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি এনেকে গোটেইকেইটা ওলাই লওক।
Thank you so much. All my